নমস্কার সানি টেকনোলজি ইউটিউব চ্যানেলের দর্শক সকল মই সানি আপনার সকলকে পুনর্বার স্বাগত জানাইছো। দর্শক সকল আজি সন্ধ্যা আপনার বহুকেইটা গুরুত্বপূর্ণ খবর যুগুতা হয়েছে। গোটেকেইটা খবরে আপনার বহুতেই গুরুত্বপূর্ণ, সম্পূর্ণকে চাই থাকিব ভিডিওটি, অল্প স্কিপ নকরাকে। দর্শক সকল এতালে যদি ভিডিওটি লাইক করা নাই প্লিজ এটা লাইক করে আমাক উৎসাহিত করব। আপনার এটা লাইকে আমাক ভিডিও বনাবলে উৎসাহ যোগায়। এতালে যদি চ্যানেলটি সাবস্ক্রাইব করা নাই তলত থাকা যোনটো সাবস্ক্রাইব বাটন আছে তাতে ক্লিক করে সাবস্ক্রাইব করে সাইডত থাকা যদি বেল আইকন আছে প্রেস করে অল অপশনটি ক্লিক করব একবারে নাপাহরিব। এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ দৰ্শকসকল আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। দুখীয়া মানুহৰ ঘৰ ভাঙি চৰকাৰ সফল হ'ব নোৱাৰে, চিপাজাৰৰ উচ্ছেদক লৈ চৰকাৰক সমালোচনা কৰিলে ৰকিবুল হুছেইনে। চিপাজাৰৰ উচ্ছেদক লৈ প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ বিধায়ক ৰকিবুল হুছেইনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। উচ্ছেদ কৰা লোকসকল যদি প্ৰকৃততে বিদেশী হয় তেন্তে বাংলাদেশলৈ পঠিয়াই দিয়ক বুলি হুছেইনে মত ব্যক্ত কৰে। দুখীয়া মানুহৰ ঘৰ ভাঙি কোনো চৰকাৰে সফল হ'ব নোৱাৰে বুলিও মন্তব্য কৰে ৰকিবুল হুছেইনে। ইতিমধ্যে এটা কংগ্ৰেছৰ সজাতি দল চিপ্ৰাজাৰত উপস্থিত হৈছে আৰু সজাতি দলটোৱে তথ্য সহকাৰে মুখ্যমন্ত্ৰীৰ লগত আলোচনাত মিলিত হ'ব বুলিও মন্তব্য কৰে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে। ইপিনে চিপ্ৰাজাৰৰ উচ্ছেদক লৈ কালি আমচুৱেও ৰাজ্যজুৰি অসম চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। আমচুৱে প্ৰতিবাদকালত চিপাজাৰৰ বিদেশী বুলি প্ৰমাণিত নোহোৱা লোকসকলক চৰকাৰে হাৰাশাস্তি কৰাৰো অভিযোগ উত্থাপন কৰিছে। ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে গৰুখুটিত উচ্ছেদস্থলীত গুলীচালনাৰ ঘটনা। উচ্ছেদ অভিযানত বাধা দিছিল স্থানীয় লোকে। গৰুখুটিৰ উচ্ছেদস্থলীত গুলীচালনাৰ ঘটনা। উচ্ছেদ অভিযানত বাধা দিছিল স্থানীয় লোকে, তাৰ পাছতেই আৰক্ষীৰ গুলীচালনা। উচ্ছেদিত লোকৰ প্ৰতিবাদ ৰুধিবলৈ আৰক্ষীৰ সৈন্যলৈ গুলীচালনা। ঘটনাত আঘাতপ্ৰাপ্ত কেইবাজনো লোক। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়া। তিনি নম্বৰ খবৰটি হৈছে কোভিডত মৃত্যু হোৱা লোকৰ আত্মীয়ক চৰকাৰে দিব 50,000 টকা। ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণ অৰ্থাৎ নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি চমুকৈ NDMA কোভিড-19 আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ নিকটতম আত্মীয়ক 50,000 টকাৰ এককালীন অনুদান আগবঢ়োৱাৰ পৰামৰ্শ প্ৰদান কৰিছে। এই সন্দৰ্ভত এক গোচৰ শুনানিত বুধবাৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে উচ্চতম ন্যায়ালয়ক অৱগত কৰে এই কথা। ৰাজ্যিক দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণে নিজ নিজ ৰাজ্যত এই ধৰণৰ যোগান ধৰিব আৰু মৃতকৰ আত্মীয় উপযুক্ত চৰকাৰী প্ৰমাণপত্ৰ জমা দিব লাগিব। এই ধন বিতৰণ কৰিব জিলাৰ প্ৰশাসনে। প্ৰমাণপত্ৰ সংগ্ৰহৰ ক্ষেত্ৰত আহিব পৰা ওজৰ আপত্তিসমূহ নিষ্পত্তি কৰিবলৈ এখন জিলাভিত্তিক কমিটি গঠন কৰি দিয়া হ'ব। কমিটিখনত থাকিব অতিৰিক্ত উপায়ুক্ত, জিলা স্বাস্থ্য বিষয়া, চিকিৎসা মহাবিদ্যালয়ৰ মেডিচিন বিভাগৰ মুৰব্বী, যদিহে জিলাখনত চিকিৎসা মহাবিদ্যালয় থাকে, আৰু এজন ক্ষেত্ৰ বিশেষজ্ঞ। উল্লেখযোগ্য যে এই প্ৰমাণপত্ৰসমূহ ইণ্ডিয়ান কাউন্সিল ফৰ মেডিকেল ৰিচাৰ্চৰ নিয়মাৱলী অনুসৰি প্ৰদান কৰি অহা হৈছে। উচ্চতম ন্যায়ালয়ে যোৱা 30 জুন তাৰিখে NDMA কোভিড-19 আক্ৰান্ত হৈ মৃত্যু হোৱা লোকক অনুদান প্ৰদানৰ ক্ষেত্ৰত সম্ভাৱ্য নিয়মাৱলী জাৰি কৰিবলৈ নিৰ্দেশনা দিছিল। ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে উচ্ছেদিতৰ প্ৰতিবাদে কঁপাইছে চিপ্ৰাজাৰ। লাঠি লৈ আৰক্ষীয়ে চোঁচা প্ৰতিবাদকাৰীৰ আৰক্ষীৰ গুলীচালনা। এই মুহূৰ্তত আহি পৰিছে এটা ভয়ংকৰ খবৰ। চিপ্ৰাজাৰ ঢলপুৰত চলিছে বৃহৎ উচ্ছেদ অভিযান। বৃহস্পতিবাৰে চিপ্ৰাজাৰ ৰাজচক্ৰৰ অন্তৰ্গত ঢলপুৰ বজাৰ এৰিয়া, পশ্চিম চুবা, 1 নং ঢলপুৰ আৰু 3 নং ঢলপুৰত পৃথকে পৃথকে চলাইছে উচ্ছেদ অভিযান। কিন্তু 1 নং ঢলপুৰ আৰু 3 নং ঢলপুৰত উচ্ছেদৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশ লোকে। হাজাৰ হাজাৰ প্ৰতিবাদকাৰীয়ে পৰিস্থিতি জটিল কৰি তুলিছে। আনকি অভিযোগ অনুসৰি একাংশই হাতে হাতে লাঠি লৈ আৰক্ষীলৈ চোঁচা লৈছে, ফলত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে সৈন্যলৈ গুলী চলাবলগীয়া হৈছে। সোমবাৰেও 4,500 বিঘা ভূমিত উচ্ছেদ চলোৱা হৈছিল আৰু তাৰ পিছৰ পৰাই চিপ্ৰাজাৰৰ এই উচ্ছেদিত লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। আজিৰ দিনটোত প্ৰতিবাদ ইমানেই তীব্ৰতৰ হৈছে যে আৰক্ষীয়ে প্ৰৱেশ কৰিব পৰা নাই। আজিৰ দিনটোত 600 পৰিয়ালক উচ্ছেদ কৰাৰ কথা আছিল। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে মই কংগ্ৰেছৰ পৰা আহিছিলোঁ কিন্তু বিজেপিৰ মহানতা চাওক, মোক মুখ্যমন্ত্ৰীৰ দায়িত্ব দিলে। বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক বৈঠকত মুখ্যমন্ত্ৰীৰ উদাত্ত ভাষণ। দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক বৈঠকৰ অন্তিম দিনা মুখ্যমন্ত্ৰীয়ে উদাত্ত ভাষণ প্ৰদান কৰে।
মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণত কয় যে বিজেপি কেৱল ৰাজনৈতিক দল নহয়, ৰাষ্ট্ৰ আৰু মানৱ জাতিৰ বাবে এক উৎসৰ্গিত এক সত্তা। ভাৰতৰ সভ্যতা সংস্কৃতিয়ে নতুন গতি লাভ কৰিছে। লুইতৰ পাৰত থিয় হৈ প্ৰধানমন্ত্ৰীৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। ভাৰতবৰ্ষক বিশ্বগুৰু আসনত প্ৰতিষ্ঠা কৰক। মানৱ জাতিৰ সংকটৰ মুহূৰ্তত আমি গৌৰৱ কৰোঁ, আমি এনে এজন প্ৰধানমন্ত্ৰী লাভ কৰিছোঁ যিজনে মানৱ জাতিক সংকটৰ পৰা উদ্ধাৰ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত পঞ্চমুখ হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে আমি নৰেন্দ্ৰ মোদী হ'ব নোৱাৰোঁ, কিন্তু তেওঁৰ আদৰ্শ পদাংক অনুসৰণ কৰিব পাৰোঁ। প্ৰধানমন্ত্ৰী আমেৰিকালৈ গৈছে, লগত ডিঙিত অসমৰ গৌৰৱ গামোচা, আমি গৌৰৱান্বিত। কিন্তু আজিলৈকে কংগ্ৰেছৰ কোনো প্ৰধানমন্ত্ৰীয়ে লোৱা মনত নপৰে। বগীবিল ধলাশদিয়া ৰাস্তা হ'ল ৰাজকোষৰ দুৱাৰ, প্ৰধানমন্ত্ৰীয়ে উত্তৰ পূবৰ বাবে মুকলি কৰি দিছে, এইবুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰদান কৰিছে। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে LPG চিলিণ্ডাৰ ৰন্ধন গেছৰ ৰাজসাহায্যক লৈ ডাঙৰ সিদ্ধান্ত, জানক একাউণ্টত টকা সোমোৱাক লৈ সবিশেষ। ৰন্ধন গেছৰ চিলিণ্ডাৰ ছাবচিডি বা ৰাজসাহায্যক লৈ ডাঙৰ সিদ্ধান্ত লোৱা হৈছে। চৰকাৰৰ এক আভ্যন্তৰীণ মূল্যাংকনত এই সংকেত পোৱা গৈছিল যে LPG চিলিণ্ডাৰৰ কাৰণে গ্ৰাহকে প্ৰতিটো চিলিণ্ডাৰত 1000 টকা আদায় কৰিবলগীয়া হ'ব পাৰে। অৱশ্যে চৰকাৰৰ সিদ্ধান্ত এতিয়াও স্পষ্ট ৰূপত পৰিষ্কাৰ হোৱা নাই। CNBC TV18ৰ খবৰ মতে চৰকাৰে ছাবচিডিৰ প্ৰসংগত কেইবাবাৰো চৰ্চা কৰিছে, কিন্তু কোনো সিদ্ধান্ত এতিয়ালৈকে তৈয়াৰ কৰা নাই। সূত্ৰমতে LPGক লৈ চৰকাৰে দুটা সিদ্ধান্ত ল'ব পাৰে। প্ৰথমটো চৰকাৰে বিনা ছাবচিডিৰ চিলিণ্ডাৰ ছাপ্লাই কৰা, দ্বিতীয়টো কেতবোৰ নিৰ্বাচিত উপভোক্তাক ছাবচিডিৰ সুবিধা আদায় দিয়া। অৱশ্যে ছাবচিডি দিয়াক লৈ এতিয়াও কোনো কথা পৰিষ্কাৰকৈ কোৱা হোৱা নাই। ছাবচিডিৰ স্থিতি কি? বৰ্ষ 2020ত যেতিয়া কৰোণা ভাইৰাছৰ গ্ৰাসত পৰা সমগ্ৰ বিশ্বতে লকডাউন দিয়া হৈছিল, সেই সময়ত খাৰুৱা তেলৰ মূল্য হ্ৰাস পাইছিল। ইয়াৰ ফলত ভাৰত চৰকাৰে LPGৰ ৰাজসাহায্যৰ ক্ষেত্ৰত যথেষ্ট সকাহ পাইছিল, কাৰণে মূল্য কম আছিল আৰু ছাবচিডিক লৈ কোনো পৰিৱৰ্তন হোৱা নাছিল। মে 2020ত বহু ঠাইত LPGৰ ছাবচিডি বন্ধ হৈছিল। একাংশক বাদ দি যিসকল দূৰ দূৰণিত থকা আৰু LPG প্লাণ্টৰ পৰা দূৰৈত থকা, চৰকাৰৰ প্লেন কি জানক? চৰকাৰে ছাবচিডিক লৈ বিবেচনা কৰি আছে, কিন্তু এই কথা স্পষ্ট যে 10 লাখ টকা উপাৰ্জনৰ নিয়ম বলবৎ ৰখা হ'ল আৰু উজ্বলা আঁচনিৰ অধীনত হিতাধিকাৰীয়ে ছাবচিডিৰ লাভ পাব, কিন্তু বাকীসকল লোকৰ ছাবচিডি শেষ কৰি দিয়া হ'ব পাৰে। উল্লেখ্য যে এই আঁচনি 2016ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা দৰিদ্ৰ সীমাৰ তলত থকা পৰিয়ালৰ লোকক LPG কানেকশ্যন প্ৰদান কৰাৰ কাৰণে আৰম্ভ কৰা হৈছিল। ভাৰতত প্ৰায় 29 কোটি লোকৰ ওপৰত ওচৰত LPG কানেকশ্যন আছে। ইয়াত উজ্বলা আঁচনিৰ অধীনত প্ৰায় 8.8 কোটি LPG কানেকশ্যন আছে। বিত্তীয় বৰ্ষ 22ত চৰকাৰৰ আঁচনিৰ অধীনত আৰু 1 কোটি কানেকশ্যন সংযোগ কৰাৰ আঁচনি প্ৰস্তুত কৰিছে। ছাবচিডিৰ ওপৰত চৰকাৰৰ কিমান খৰচ? চৰকাৰৰ ছাবচিডিৰ খৰচ বিত্তীয় বৰ্ষ 2021ৰ সময়ত 3,569 টকা আছিল। বিত্তীয় বৰ্ষ 2020ত এই খৰচ 24,468 কোটি টকা আছিল। দৰাচলতে এয়া DBT স্কীমৰ অধীনত আছিল, যাৰ আৰম্ভণি জানুৱাৰী 2015ত কৰা হৈছিল। ইয়াৰ অধীনত গ্ৰাহকে সম্পূৰ্ণ মূল্য আদায় দিব লাগে আৰু ছাবচিডিৰ ধন গ্ৰাহকৰ একাউণ্টলৈ ৰিফাণ্ড কৰা হয়। এই ৰিফাণ্ড পোনপটীয়া হোৱাৰ কাৰণে এই আঁচনিৰ নাম DBTL ৰখা হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে ভয়ংকৰ। দৰ্শন কৰাত অসফল হোৱাৰ বাবেই যুৱতীৰ চকুত এচিড ঢালি দিয়ে দুই যুৱকে। এগৰাকী 20 বছৰীয়া যুৱতীয়ে দৰ্শনৰ বিৰোধিতা কৰাৰ বাবেই দুই যুৱকে এটি নিষ্ঠুৰভাৱে যুৱতীগৰাকীক আক্ৰমণ কৰে। এই ঘটনা মধ্যপ্ৰদেশৰ পন্না জিলাৰ। ঘটনাৰ বিৱৰণী অনুসৰি বৃহস্পতিবাৰে যুৱতীগৰাকী আৰু তেওঁৰ ভাতৃক দুই যুৱকে ঘৰৰ পৰাই অপহৰণ কৰিছিল। অভিযুক্ত যুৱতীগৰাকীক প্ৰথমে ধৰ্ষণ কৰাৰ চেষ্টা কৰে, কিন্তু ধৰ্ষণৰ বিৰোধিতা কৰে যুৱতীয়ে। ধৰ্ষণ কৰাত অসফল হোৱা যুৱককেইজনে যুৱতীগৰাকীৰ চকুত এচিড ঢালি দিয়ে আৰু ভাতৃক মাৰপিট কৰে। বৰ্তমান যুৱতীগৰাকী চিত্ৰকূটৰ এখন হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। ঘটনাৰ মাত্ৰ 5 ঘণ্টাৰ ভিতৰতে পন্না আৰক্ষীয়ে দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰে। দুই যুৱকক পীড়িতাৰ পৰিয়ালৰ লোকে চিনাক্ত কৰিছে। তেওঁলোকে একে গাঁৱৰে সুমেৰ সিং আৰু গুলদি ৰাজা বুলিও জানিব পৰা গৈছে। জানিব পৰা মতে অভিযুক্তৰ কোনো সম্পৰ্কীয় যুৱতী কাৰোবাৰ সৈতে পলাই গৈছিল। তেওঁলোকে সন্দেহ কৰিছিল যে পীড়িতা যুৱতীগৰাকীয়ে এই ক্ষেত্ৰত সহায় কৰিছে, যাৰ বাবে এই ঘটনা সংঘটিত কৰে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী আটাইতকৈ দুৰ্নীতিগ্ৰস্ত ব্যক্তি। মাটিৰ দালালৰ বিৰুদ্ধে চলোৱা অভিযান নাটকৰ বাহিৰে আন একো নহয়, অখিল গগৈৰ মন্তব্য। মাটিৰ দালালক আটক কৰা দেখি
মোৰ হাঁহি উঠিছে বুলি অখিল গগৈ মন্তব্য প্ৰকাশ কৰিছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী আটাইতকৈ দুৰ্নীতিগ্ৰস্ত ব্যক্তি, অসমৰ আটাইতকৈ ডাঙৰ মাটিৰ দালালৰ এজন ফণী তালুকদাৰ, মাটিৰ দালালৰ বিৰুদ্ধে চলোৱা অভিযান নাটকৰ বাহিৰে আন একোৱেই নহয় এইবুলি অখিল গগৈ মন্তব্য প্ৰকাশ কৰিছে। ইয়াৰ লগতে দৰ্শকসকল, 10 নম্বৰ খবৰটি হৈছে হিমন্ত বিশ্বৰ হিটলিষ্টত মণ্ডল SDO দ্বিতীয় ব্যাগুম অফিচাৰৰ নাম। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, আটক হোৱা দালালসকলে মুখ খুলিলে। হিমন্ত বিশ্ব শৰ্মাৰ হিটলিষ্টত মণ্ডল SDO ব্যাগুম অফিচাৰৰ নাম। 2 অক্টোবৰৰ পৰা অসমত নচলিব দালাল আৰু কমিছন ৰাজ। সময় থাকোঁতেই নিজক শুধৰাবলৈ আহ্বান হিমন্ত বিশ্ব শৰ্মাৰ, আটক হোৱা দালালসকলে মুখ খুলিলে। থানাত দালাল থাকিব নোৱাৰিব, DTO অফিচত দালাল থাকিব নোৱাৰিব, DC অফিচত দালাল থাকিব নোৱাৰিব। উচ্চ পদস্থ বিষয়াৰ পৰা আৰম্ভ কৰি চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীক এই কথা স্পষ্ট কৰি দিছে হিমন্ত বিশ্ব শৰ্মাই। বেছি খান্দিলে আন বহু মানুহৰ নাম ওলাব বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। চৰকাৰী বিষয়াক দালালৰ লগত কথা বতৰা নাপাতিবলৈ হিমন্ত বিশ্ব শৰ্মাৰ সকিয়নি। দুখীয়া লোকৰ কাম দালাল নোহোৱাকৈ কৰি দিবলৈ চৰকাৰী বিষয়াক নিৰ্দেশনা দিয়া হৈছে, এইটো এটা সাধাৰণ সকিয়নিহে বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। অসমত মৃত্যুৰ প্ৰমাণপত্ৰৰ বাবেও দিবলগীয়া হয় উৎকোচ। কোভিডত মৃত্যু হোৱা লোকৰ মৃত্যুৰ প্ৰমাণপত্ৰৰ নামতো লোৱা হৈছে উৎকোচ। মোৰ নজৰত এই সকলো কথা আছে, দালাল ৰাজ শেষ হ'ব লাগিব, অন্যথা অসম ভাৰতৰ আগশাৰীৰ ৰাজ্য হ'ব নোৱাৰিব। দালালক কাৰ্যালয়ত যাতে আহিব নিদিয়ে এই নিৰ্দেশনা দিছে চৰকাৰী কৰ্মচাৰীক। জনতাকো আহ্বান দালালৰ সহায় নল'ব, অসমত দালাল ৰাজ শেষ কৰা হ'ব বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। দালাল ৰাজৰ বিৰুদ্ধে কঠোৰ হৈছে হিমন্ত বিশ্ব শৰ্মা। চৰকাৰক সহায় কৰক জনতাই এইবুলি কৈছে। থানাত দালাল থাকিব নোৱাৰিব, আৰক্ষী থানাত দালাল থাকিব নোৱাৰিব, তাৰ লগতে DTO অফিচত দালাল থাকিব নোৱাৰিব। দৰ্শকসকল, 11 নম্বৰ শেহতীয়া খবৰটি হৈছে শ্ৰমিকসকলৰ বাবে 2 লাখ টকাৰ জীৱন বীমা। আজিয়ে ফোন কৰক Help Desk 144 নম্বৰত। অসংগঠিত শ্ৰমিকৰ বাবে ই শ্ৰম নামৰ চৰকাৰী পৰ্টেল মুকলি কৰা হৈছে। নিৰ্মাণ শ্ৰমিক, ঘৰুৱা শ্ৰমিক, পৰিবহণ শ্ৰমিক, কৃষি শ্ৰমিক, মাছমৰীয়া ক্ষুদ্ৰ ব্যৱসায়ী, আশাকৰ্মী, মনৰেগা কৰ্মী, ৰিক্সা চালক, প্ৰব্ৰজিত শ্ৰমিক, খেতিয়ক ইত্যাদিলৈ 2 লাখ টকাৰ জীৱন বীমা। 16-79 বছৰ শ্ৰমিকে পঞ্জীয়ন কৰিব পাৰিব ই শ্ৰম পৰ্টেলত। পঞ্জীয়ন কৰাৰ লগে লগে 2 লাখ টকাৰ জীৱন বীমা আঁচনি লাভ কৰিব। মৃত্যু হ'লে 2 লাখ চৌৰা দিনৰ বাবে, ঘূনীয়া হ'লে 1 লাখ টকা পাব। অসমৰ 1 কোটি শ্ৰমিকক ই পৰ্টেলৰ অধীনলৈ অনাৰ লক্ষ্য কৰিছে চৰকাৰে। কৰ প্ৰয়োগ কৰা আৰু PF নথকা শ্ৰমিকে এই সুবিধা লাভ কৰিব। ভাৰত চৰকাৰৰ শ্ৰম আৰু নিয়োগ বিভাগৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কৰিলে এই ঘোষণা, এই ডাঙৰ ঘোষণা, বৃহৎ ঘোষণা কৰিছে। অসংগঠিত শ্ৰমিকসকলৰ বাবে 144 নম্বৰ হেল্প ডেস্ক মুকলি কৰা হৈছে। এই পৰ্টেলত পঞ্জীয়নৰ বাবে আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক কৰি দিয়া হৈছে। অসংগঠিত শ্ৰমিকৰ বাবে ই শ্ৰম নামৰ চৰকাৰী পৰ্টেল মুকলি কৰি দিয়া হৈছে। নিৰ্মাণ শ্ৰমিক, ঘৰুৱা শ্ৰমিক, পৰিবহণ শ্ৰমিক, কৃষি শ্ৰমিক, মাছমৰীয়া ক্ষুদ্ৰ ব্যৱসায়ী, আশাকৰ্মী, এনৰেগা কৰ্মী আদি ৰিক্সা চালক। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় অসম, জয় হিন্দ, বন্দে মাতৰম।